দেওবাৰ হুকাভ দুৰ্ঘটনাৰ পাছৰ কঠোৰ হোৱাৰ ঘোষণা অসম অভিযান্ত্ৰিক মহাবিদ্যালয় কৰ্তৃপক্ষৰ প্ৰতিটো সমস্যা সমাধানৰ বাবে আৰক্ষী সহায় ল'ব অভিযান্ত্ৰিক মহাবিদ্যালয় কৰ্তৃপক্ষৰ দুৰ্ঘটনাত নিহত হোৱা প্ৰতিগৰাকী ছাত্ৰৰ বাহকীয়লৈ যাব মহাবিদ্যালয় কৰ্তৃপক্ষ ইফালে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হোৱা ডি ৱাই বাহনৰ তিনিগৰাকী বৰ্তমান চিকিৎসাধীন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ দুৰ্ঘটনাত আহত মুজামিল হক আৰু ইউছুফ আলীৰ ঘৰ মুকালমুৱাত দুয়োগৰাকী পৰিয়াল লোকে সাহায্যৰ আহ্বান কৰিছে চৰকাৰক আনে ব্ৰইলাৰ কঢ়িওৱা বাহনখনৰ আন এগৰাকী ঘৰ বৰপেটাৰ ভেল্লা ৰাজীৱ আলী নামৰ লোকজন বৰ্তমান চিকিৎসাধীন চৰকাৰে সুৰাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ আহ্বান দুৰ্ঘটনাগ্ৰস্ত ডি ৱাই বাহনখনৰ আহত তিনিগৰাকী পৰিয়ালৰ ইফালে ভয়ংকৰ দুৰ্ঘটনাত আহত দুগৰাকী ছাত্ৰৰ খবৰ ল'লে কংগ্ৰেছৰ এটা প্ৰতিনিধি দলে গুৱাহাটীৰ এপল' হাস্পতালৰ চিকিৎসাধীন অৰ্ণৱ চক্ৰৱৰ্তী আৰু মিন্মপৰাৰ খবৰ ল'লে কংগ্ৰেছ নেতা ৰাণা গোস্বামী মীৰা বৰঠাকুৰ আৰু ববিতা শৰ্মাই গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসাধীন ডি ৱাই বাহনৰ আহত তিনিগৰাকী ওচৰলৈ কংগ্ৰেছৰ প্ৰতিনিধি দল ইফালে ঘটনাৰ পাছতে নিমাময় পৰিৱেশে বিৰাজ কৰিছে অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ত ঘটনা সন্দৰ্ভত অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ অধ্যক্ষৰ সৈতে আছুৰ নেতৃত্বত বৈঠক অনুষ্ঠিত হয় মঙলবাৰে মহাবিদ্যালয়খনৰ আৱাসত স্থায়ী ৱাৰ্ডেন নিয়োগৰ আহ্বান জনায় মহাবিদ্যালয় কৰ্তৃপক্ষৰ।